আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এনজিঅ' ইন্দো গ্লোবেল সচিয়েল সাৰ্ভিচ সচাইটিৰ উদ্যোগত জনিয়া আঞ্চলিক গ্ৰামোন্নয়ন পৰিষদৰ সহযোগত জনিয়া বৰপেটা জিলাৰ চৰাঞ্চল ক্ৰমে ৰসুলপুৰ খাৰবাল্লি কাছুকাটি সুঠিৰ পথাৰ গুলেজা আমগুৰি দক্ষিণ মিনি চিমলা চাৰি নম্বৰ ভেড়া খাটাকুচি প্ৰাথমিক বিদ্যালয়লৈ ডেস্ক বেঞ্চ আদি বিতৰণ কৰা হয়। লকডাউনৰ সমূহ নীতি নিয়মৰ মাজত বিতৰণ হোৱা উক্ত কাৰ্যসূচী শুভ উদ্বোধন কৰে জনিয়া আঞ্চলিক গ্ৰামোন্নয়ন পৰিষদৰ সম্পাদক আব্দুল মালিকে। উক্ত বিতৰণ কাৰ্যসূচী জনিয়া হাইস্কুলৰ শিক্ষক আব্দুল্লাহেল মুহাইমেন, জনিয়া এফ এ এম কলেজৰ প্ৰবক্তা শ্বাহজাহান আলী, স্থানীয় সাংবাদিক মইনুল হক চৌধুৰী, আই জি এছ এছ এমৰ মপিত চিকদাৰ উপস্থিত থাকে। লগতে ডাঙৰীয়া আমাৰ ইণ্ডো গ্লোবেল ছচাইটিৰ বা যিটো বস্তু দিছে নিশ্চয় এই বস্তুটো শলাগ ল'বলৈ। কাৰণ আমি যিটো যন্ত্ৰণাত ভুগিছিলোঁ আমি ভবাই নাছিলোঁ যে ল'ৰা ছোৱালীবিলাক স্কুলত পঢ়াব পাৰি, কিন্তু এই আমাৰ গ্ৰামোন্নয়নৰ সৌজন্যত ইণ্ডো গ্লোবেল ছচাইটিয়ে যিখিনি আমাক অৱদান দিছে সেইখিনি আমি নথৈ আনন্দিত। ইণ্ডো গ্লোবেল ছ'চিয়েল ছাৰ্ভিচ ছ'চাইটিৰ তৰফৰ পৰা আৰু আঞ্চলিক গ্ৰামোন্নয়ন তৰফৰ পৰা আমাৰ বিদ্যালয়লৈ যি অনুদান আগবঢ়ালে, বিশেষকৈ ল'ৰা ছোৱালীৰ সুবিধাৰ্থে পঢ়াৰ সুবিধাৰ্থে ডেস্ক বেঞ্চ আৰু ইয়াৰ উপৰিও আমাৰ বিদ্যালয় কনষ্ট্ৰাকশ্যনৰ কাৰণে এই অনুষ্ঠানে যি আমাৰ মানে সুবিধা আগবঢ়ালে তাৰ কাৰণে আমি নথৈ কৃতজ্ঞ আৰু আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ আগন্তক আগলৈও এনেকুৱা ধৰণৰ আমাৰ পিছপৰা এৰিয়াত, বিশেষকৈ নৈপৰীয়া এৰিয়াত আৰু সহায় সহযোগিতা আগবঢ়াব বুলি আমি ধন্যবাদ ৰাখিছোঁ আৰু এইখিনি সুবিধা প্ৰদান কৰাৰ কাৰণে আমি ইয়াৰ লগত জড়িত সকলো বিষয়ভগীয়া কৰ্মকৰ্তাসকললৈ আমি আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ। জনিয়াৰ পৰা আবু তালেব আহমেদৰ ৰিপৰ্ট, এনিটাইম 24।